নমস্কাৰ, কুমাৰ বসন্ত আছাম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মূলতঃ আলোচনা কৰিম অসমৰ বন্যপ্ৰাণী অভয়াৰণ্যৰ সম্পৰ্কে। বহুতৰ মনত প্ৰশ্ন হৈ আছে যে অসমত মুঠতে বন্যপ্ৰাণী অভয়াৰণ্য কিমান আছে, ৱাইল্ড লাইফ চেঞ্চুৰী কিমান আছে। এই সম্পৰ্কত বিভিন্ন কিতাপবিলাকত বিভিন্ন ধৰণৰ তথ্য দেখিবলৈ পোৱা গৈছে। কোনোখনত আছে 18খন, কোনোখনত আছে 20খন, কোনোখনত 17, এনেধৰণৰ তথ্যবোৰ দেখিবলৈ পোৱা গৈছে। আমি অনুসন্ধান কৰিছিলোঁ অসম চৰকাৰৰ বন বিভাগৰ যিটো অফিচিয়েল ৱেবছাইট, সেই ৱেবছাইটটো অনুসন্ধান কৰিছিলোঁ আৰু আপোনালোকক মই স্ক্ৰীনত পোনপটীয়াকৈ অসম চৰকাৰৰ সেই বন বিভাগৰ forest.assam.gov.in ৱেবছাইটটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে স্ক্ৰীনত দেখিছে গভৰ্ণমেণ্ট অফ আছাম এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট প্ৰিন্সিপাল চিফ কনজাৰ্ভেটৰ অফ ফৰেষ্ট এণ্ড হেড অফ ফৰেষ্ট ফৰ্চ। অৱশ্যে ইয়াতো যিখিনি তথ্য আছে, এই তথ্যখিনি একেবাৰে শেহতীয়া, সম্পূৰ্ণ 100% শুদ্ধ তথ্য নহয়। তথাপি মই এইখিনিৰ ওপৰত ভিত্তি কৰি আপোনালোকক আজি কিছু কথা ক'ম। ইয়াতে আপোনালোকে দেখিছে মুঠতে বন্যপ্ৰাণী অভয়াৰণ্য, আমি যাক অভয়াৰণ্য বুলিয়েই কওঁ চমুকৈ, মুঠতে 20খন দেখুৱাইছে। 20খনৰে 2খন হৈছে প্ৰস্তাৱিত, 19 নম্বৰ আৰু 20 নম্বৰ, এই 2খন প্ৰস্তাৱিত মানে, আৰু বাকী 18খন অভয়াৰণ্য বুলি দেখুৱাইছে। কিন্তু 18খন অভয়াৰণ্য বুলি দেখুৱাইছে যদিও ইয়াৰে দিহিং পাটকাইখন যিহেতু ৰাষ্ট্ৰীয় উদ্যান কৰিলে, গতিকে এতিয়া অভয়াৰণ্যৰ সংখ্যাটো 18 ঠাইত কি হ'ব, 17 হ'ব, দিহিং পাটকাইখন আমি যদি বাদ দিওঁ। এতিয়া কথা হ'ল, দিহিং পাটকাইখন বাদ দিলে আমাৰ 17খন মূল অভয়াৰণ্য হ'ব আৰু 2খন প্ৰস্তাৱিত অভয়াৰণ্য হ'ব। 2খন প্ৰস্তাৱিত অভয়াৰণ্য হৈছে বৰদৈ বাম বিলমুখ বাৰ্ড ৱাইল্ড লাইফ চেঞ্চুৰী, পক্ষী অভয়াৰণ্য, সেইখন বৰদৈ বাম বিলমুখ। তাৰপিছত আৰু এখন আছে নৰ্থ কাৰ্বি আংলং ৱাইল্ড লাইফ চেঞ্চুৰী। এতিয়া এই 2খন যদি আমি প্ৰস্তাৱিত ধৰি লওঁ, তেতিয়াহ'লে প্ৰস্তাৱিত 2খন অভয়াৰণ্যৰ সৈতে মুঠতে 19খন অভয়াৰণ্য বৰ্তমান অসমত আছে, 17খন মূল অভয়াৰণ্য আৰু 2খন প্ৰস্তাৱিত অভয়াৰণ্য। যদিও বন বিভাগৰ ৱেবছাইটত ইয়াতে 20খন দেখুৱাইছে, ইয়াৰে এখন মই ক'লোঁ যে দিহিং পাটকাইখন, দিহিং পাটকাইখন ইতিমধ্যে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হ'ল, গতিকে দিহিং পাটকাইখন ইয়াৰ পৰা মানে কাট খাইছে, মানে 16 নম্বৰত আছে। আপোনালোকে চাওক স্ক্ৰীনত, ইয়াৰ 16 নম্বৰত কি আছে, দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰী। গতিকে দিহিং পাটকাইখন বাদ দি দিয়াৰ লগে লগে কি হৈ গ'ল বুজি পালে, মুঠতে প্ৰস্তাৱিত 2খনৰ সৈতে 19খন অভয়াৰণ্য। আপোনালোকে আজি এই ভিডিঅ'টোৰ যোগেদি গোটেইকেইখন অভয়াৰণ্যৰ সম্পৰ্কে চমুকৈ জানিব পাৰিব। ভিডিঅ'টো শেষলৈকে চাওক, কাৰণ এইখিনি তথ্য আপোনালোকৰ সহায়ৰ কাৰণে মই বিভিন্ন গ্ৰন্থৰ পৰা যুগুত কৰিছোঁ। 1 নম্বৰতে আমি চাওঁ যে অসমত থকা অভয়াৰণ্যখন কি, গৰমপানীৰ অভয়াৰণ্য। গৰমপানী অভয়াৰণ্যখনৰ বিষয়ে আপোনালোকক কওঁ, সেইটো হৈছে যে কাৰ্বি আংলং জিলাত আছে গৰমপানী অভয়াৰণ্যখন। মই অকণমান কৈ দিছোঁ যে গৰমপানীৰ ৰোহ থকা অসমৰ একমাত্ৰ অভয়াৰণ্যখনেই হৈছে গৰমপানী অভয়াৰণ্য। অন্য অভয়াৰণ্যত গৰমপানী ৰোহ নাই, মাত্ৰ এইখনতে আছে গৰমপানী ৱাইল্ড লাইফ চেঞ্চুৰী। কাৰ্বি আংলং জিলাত অৱস্থিত এই অভয়াৰণ্যখনৰ আয়তন হৈছে 6.55 বৰ্গ কিলোমিটাৰ। 1952 চনৰ 10 জুলাইত নামবৰ বনাঞ্চলৰ এক অংশক সামৰি অসম চৰকাৰে গৰমপানী অভয়াৰণ্য ঘোষণা কৰে। 1978-79 চনত এই অভয়াৰণ্যখনত থকা গৰমপানী ৰোহটোৰ চাৰিওফালে এটা পুখুৰী খান্দি পকী বেৰ বন্ধোৱা হয়। ইয়াত কি জীৱ জন্তু আছে, গৰমপানী অভয়াৰণ্যত বিভিন্ন প্ৰকাৰৰ জীৱ জন্তু আছে, নাহৰফুটুকী বা গোধা ফুটুকী বা লতা মাকৰি, হেপা সৰপহু, সুগৰী পহু, হাতী, নগৰু, হলৌ বান্দৰ, হনুমান, লাজুকী বান্দৰ, গাহৰি নিজীয়া বান্দৰ, জহামাল, শিয়াল, নেউল আদি পোৱা যায়। তাৰোপৰি বিভিন্ন চৰাই পোৱা যায়, বনৰীয়া কুকুৰা, দৰিক, ধনেশ, ধাইঠা, ভীমৰাজ, চুতীয়া শালিকা, মইনা চৰাই, সুখীয়তী, বিভিন্ন প্ৰজাতিৰ ভাটৌ, হেতুলুকা, ফেঁচা, হুদু আদি প্ৰজাতিৰ চৰাই অভয়াৰণ্যখনত পোৱা যায়। আৰু বিশেষকৈ ডিচেম্বৰ আৰু জানুৱাৰী মাহত এই অভয়াৰণ্যখন ভ্ৰমণৰ বাবে উপযুক্ত সময়। এতিয়া 2 নম্বৰতে চাওঁ, 2 নম্বৰখন হৈছে লাওখোৱা, 2 নম্বৰখন লাওখোৱা। এতিয়া লাওখোৱাখন ক'ত আছে সেইটো আমি প্ৰথম জানিব লাগিব যে নগাঁও জিলাত আছে লাওখোৱা অভয়াৰণ্য। এতিয়া লাওখোৱাৰ পিছতে আমি কি পাম, বৰনদী পাম, তাৰপিছতে চক্ৰশিলা পাম। এতিয়া প্ৰতিখনৰ কথা ক'লে যথেষ্ট দীঘলেই হ'ব, তথাপি মই আপোনালোকক চমু চমুকৈ কৈ দিছোঁ, সদ্যহতে কৈ দিছোঁ যে লাওখোৱাখন ক'ত আছে, নগাঁও জিলাত। 3 নম্বৰত আছে বৰনদী ৱাইল্ড লাইফ চেঞ্চুৰী। 3 নম্বৰখন হৈছে, সেইখন আছে ওদালগুৰি জিলাত, 26.22 বৰ্গ কিলোমিটাৰ মাটিকালিটো বৰনদীখনৰ। আৰু 2 নম্বৰখন লাওখোৱাৰ মাটিকালি হৈছে 70.13 বৰ্গ কিলোমিটাৰ। তাৰপিছত 4 নম্বৰত আছে চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰী। 4 নম্বৰ চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰীখন আছে কোকৰাঝাৰ জিলাত, চক্ৰশিলাখন 45.50 বৰ্গ কিলোমিটাৰ ইয়াৰ মাটিকালি। নেক্সট 5 নম্বৰত আছে বুঢ়াচাপৰি ৱাইল্ড লাইফ চেঞ্চুৰী। বুঢ়াচাপৰিখন আছে শোণিতপুৰ জিলাত, 44.06 বৰ্গ কিলোমিটাৰ, 44.06 স্কুৱেৰ কিলোমিটাৰ। নেক্সট পানীদিহিং ৱাইল্ড লাইফ চেঞ্চুৰীখন, পানীদিহিং
সেইখন 6 নম্বৰ পানীদিহিংখন আছে শিৱসাগৰ জিলাত, 33.93 স্কুৱেৰ কিলোমিটাৰ অৰ্থাৎ 33.93 বৰ্গ কিলোমিটাৰ। তাৰপিছত হ'ল 7 নম্বৰ হোলোঙাপাৰ, হোলোঙাপাৰ ৱাইল্ড লাইফ চেঞ্চুৰী। হোলোঙাপাৰখন আচলতে হোলোঙাপাৰ গিবন বুলিও কোৱা হয়, হোলোঙাপাৰ গিবন যোৰহাট জিলাত আছে, হোলোঙাপাৰ গিবন সেইখন যোৰহাট জিলাত আছে, 20.98 20.98 স্কুৱেৰ কিলোমিটাৰ। তাৰপিছত চাইছোঁ পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী, পবিতৰাখন আছে মৰিগাঁও জিলাত, 38.80 স্কুৱেৰ কিলোমিটাৰ। নেক্সট সোণাইৰূপাই ৱাইল্ড লাইফ চেঞ্চুৰী, সোণাইৰূপাইখন আছে শোণিতপুৰ জিলাত, 220 বৰ্গ কিলোমিটাৰ সোণাইৰূপাই। 10 নম্বৰত আছে ভেৰজান বৰাজান পদুমণি ৱাইল্ড লাইফ চেঞ্চুৰী, ভেৰজান বৰজান পদুমণি ৱাইল্ড লাইফ চেঞ্চুৰী, সেইখন আছে তিনিচুকীয়া জিলাত, এখন মাটিকালি কম, 7.22 স্কুৱেৰ কিলোমিটাৰ, 7.22 বৰ্গ কিলোমিটাৰ। আমি 10খন পাতিলোঁ, এতিয়া 11 নম্বৰখন চাওঁ। 11 নম্বৰত আছে ইষ্ট কাৰ্বি আংলং ৱাইল্ড লাইফ চেঞ্চুৰী, ইষ্ট কাৰ্বি আংলং অৰ্থাৎ পূব কাৰ্বি আংলংখন, সেইখনটো কাৰ্বি আংলঙতে আছে গম পাইছেই, কাৰ্বি আংলং জিলাত আছে, 222 বৰ্গ কিলোমিটাৰ ইষ্ট কাৰ্বি আংলং ৱাইল্ড লাইফ চেঞ্চুৰী। তাৰপৰা 12 নম্বৰত আছে নাম্বৰ ৱাইল্ড লাইফ চেঞ্চুৰী, নাম্বৰখন কেই নম্বৰত আছে, 12 নম্বৰ, সেইখন কাৰ্বি আংলং জিলাত আছে নাম্বৰখন। তাৰপিছত 15 নম্বৰত, 15 নম্বৰ নহয়, 13 নম্বৰত আছে মাৰাট লংৰি, মাৰাট লংৰি ৱাইল্ড লাইফ চেঞ্চুৰী, সেইখন আছে কাৰ্বি আংলং জিলাত, 451 স্কুৱেৰ কিলোমিটাৰ, 451 বৰ্গ কিলোমিটাৰ। তাৰপাছত নেক্সট আছে নাম্বৰ দৈগুং, নাম্বৰ দুখন পাইছে, 12 নম্বৰটো আছে নাম্বৰ ৱাইল্ড লাইফ চেঞ্চুৰী আৰু এখন আছে 14 নম্বৰ নাম্বৰ দৈগুং ৱাইল্ড লাইফ চেঞ্চুৰী। নাম এখন অকল নাম্বৰ কয়, সেইখনো কাৰ্বি আংলং জিলাত, কিন্তু নাম্বৰ দৈগুংখন গোলাঘাট জিলাত হয়, যে এই নাম্বৰ নামত যে দুখন অভয়াৰণ্য আছে সেইকাৰণে এখনক অকল নাম্বৰ কয় আৰু ইখনক কি বুলি কয়, নাম্বৰ দৈগুং বুলি কয়। নাম্বৰ দৈগুংখন ক'ত আছে, গোলাঘাট জিলাত আছে, গোলাঘাট জিলাত আছে, ইয়াৰ মাটিকালি হ'ল 97.15 97.15 বৰ্গ কিলোমিটাৰ। নেক্সট হৈছে 15 নম্বৰত আমচাং, আমচাং ৱাইল্ড লাইফ চেঞ্চুৰী, আমচাং, আমচাংখন ক'ত আছে মই চাই দিছোঁ, কেই নম্বৰত আছে, 15 নম্বৰত আমচাংখন আছে কামৰূপ জিলাত, 78.64 স্কুৱেৰ কিলোমিটাৰ হয় আমচাং অভয়াৰণ্যখন, কামৰূপ জিলাত আছে, 78.64 স্কুৱেৰ কিলোমিটাৰ বা বৰ্গ কিলোমিটাৰ। নেক্সট আছে 16 নম্বৰত দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰী, এইখন মই ক'লোৱেই যে এতিয়া বৰ্তমান এখন বন্যপ্ৰাণী অভয়াৰণ্য হৈ থকা নাই, দিহিং পাটকাইখন এতিয়া ৰাষ্ট্ৰীয় উদ্যান হ'ল, এই বিষয়ে মই আগৰ ভিডিঅ'ত কৈছোঁ। এতিয়া তাৰপিছৰখন চাওঁ, বৰাইল ৱাইল্ড লাইফ চেঞ্চুৰী, বৰাইলখন, সেইখন আছে কাছাৰৰ, তাৰ মাটিকালি হৈছে 326 বৰাইলখন, বৰাইলখনৰ বিষয়ে অকণমান কৈ দিছোঁ। বৰাইল বন্যপ্ৰাণী অভয়াৰণ্যখন কাছাৰ জিলাৰ শিলচৰ মহকুমাৰ বৰাইল অঞ্চলৰ বনাঞ্চলক সামৰি গঠন কৰা হৈছে। 2004 চনত অসম চৰকাৰে এই বনাঞ্চলক অভয়াৰণ্য হিচাপে স্বীকৃতি দিছিল। বৰাইল বন্যপ্ৰাণী অভয়াৰণ্যই হ'ল অসমৰ আটাইতকৈ সু উচ্চ স্থানত অৱস্থিত অভয়াৰণ্য। এইটো এটা কুৱেশ্যন হয় যে কোনখন অভয়াৰণ্য আটাইতকৈ উচ্চ স্থানত অৱস্থিত আছে, হৈ আছে, সেইখনেই হৈছে বৰাইল ৱাইল্ড লাইফ চেঞ্চুৰী, বুজি পাইছে। বৰাইলৰ মাটিকালি ক'লোঁ, বৰাইলৰ মাটিকালি 326.24 বৰ্গ কিলোমিটাৰ। আৰু বৰাইল অভয়াৰণ্যত জহামাল বাঘ, বন মেকুৰী, খুটিয়া পহু, মলুৱা বান্দৰ, হৰিণ, লতা মেকুৰী, বাঘ, কেতেলা পহু আদি পোৱা যায়। ইয়াৰ উপৰি অভয়াৰণ্যখনত এছিয়ান লিফ টাৰ্টল, ব্ৰাউন হিল টাৰ্টইজ নামৰ দুবিধ দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছও পোৱা যায়। আকৌ কৈ দিছোঁ যে কাছ দুবিধ কি কি, এছিয়ান লিফ টাৰ্টল আৰু ব্ৰাউন হিল টাৰ্টইজ নামৰ দুটা দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছ পোৱা যায়। আৰু বছৰৰ অক্টোবৰ মাহৰ পৰা ফেব্ৰুৱাৰী মাহলৈকে এই অভয়াৰণ্য ভ্ৰমণৰ উপযুক্ত সময়। এতিয়া 18 নম্বৰত আছে, ইয়াতে 18, ইয়াত চিএল নাম্বাৰ 18, কিন্তু ইয়াতে আমাৰ যদি আমি দিহিং পাটকাইখন বাদ দি দিওঁ তেতিয়াতে এখন কমি যাব, হ'লেও মই ইয়াত থকা চিএল মতে কৈ আছোঁ। দীপৰ বিল ৱাইল্ড লাইফ চেঞ্চুৰী, দীপৰ বিলৰ নাম আপোনালোকে শুনিছেই, কামৰূপ জিলাত আছে দীপৰ বিল, 4.14 4.14 বৰ্গ কিলোমিটাৰ দীপৰ বিল। তাৰপিছত দীপৰ বিলৰ বিষয়ে অকণমান কৈ দিছোঁ, দীপৰ বিল অসমৰ প্ৰথমখন পক্ষী অভয়াৰণ্য, ইয়াত এটা কুৱেশ্যন হ'ব পাৰে যে অসমৰ প্ৰথমখন পক্ষী অভয়াৰণ্য কি, ইয়াৰ উত্তৰটো হ'ব দীপৰ বিল পক্ষী অভয়াৰণ্য। গুৱাহাটী মহানগৰীৰ পৰা 18 কিলোমিটাৰ পশ্চিমে অৱস্থিত দীপৰ বিলক 1999 চনত অসম চৰকাৰে পক্ষী অভয়াৰণ্য হিচাপে ঘোষণা কৰে। আকৌ কৈছোঁ, গুৱাহাটী মহানগৰীৰ পৰা কিমান কিলোমিটাৰ পশ্চিমে আছে, 18 কিলোমিটাৰ পশ্চিমে যিখন দীপৰ বিল আছে তাক 1999 চনত অসম চৰকাৰে পক্ষী অভয়াৰণ্য হিচাপে ঘোষণা কৰে। এইখনেই হৈছে অসমৰ প্ৰথমখন পক্ষী অভয়াৰণ্য। দীপৰ বিল পক্ষী অভয়াৰণ্যৰ আয়তন ক'লোঁ 4.14 স্কুৱেৰ কিলোমিটাৰ, বিভিন্ন পক্ষীৰ বিচৰণভূমি দীপৰ বিল ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে অৱস্থিত।
দীপৰ বিলৰ বিষয়ে আৰু কিছু তথ্য আছে আমাৰ হাতত। দীপৰ বিলত 270 বিধৰো অধিক চৰাই পোৱা যায়। ইয়াৰে 70 বিধমান চৰাই বিদেশৰ প্ৰব্ৰজনকাৰী চৰাই। প্ৰতি বছৰে এই পক্ষী অভয়াৰণ্যলৈ বিভিন্ন দেশৰ পৰা চৰাই আগমন ঘটে। আনকি সুদূৰ চাইবেৰিয়াৰ পৰাও ইয়ালৈ চৰাই আগমন ঘটে। দীপৰ বিলত বিচৰণ কৰা চৰাইসমূহৰ ভিতৰত অন্যতম হৈছে পানীডুবি, ভেলা, কৈলাংগী, দৈকলা, পানীকাউৰী, মণিয়ৰী, গৌবক, পানীবক, বৰবক, মাজুবক, বাঘ চৰাই, আজান, কণামুচুৰি, ইটাগুৰিয়া, নলচুপি, মাহদলা, শামুকভঙা, বৰটোকোলা, হাঁহগিলা, শৰালি, বৰ শৰালি, ধৃতৰাজ, বনৰীয়া পাতিহাঁহ, ঘিলাহাঁহ, দীঘল নেজি, খন্তীয়া হাঁহ, ৰঙামুৰি হাঁহ, বামুণী হাঁহ, মটীয়া চিলনী, গোধা চিলনী, শগুন, বিভিন্ন প্ৰজাতিৰ মাছ ৰোকা, ডাউক, দলপুঙা, ঢেকৰ, কাম চৰাই চৰাইৰ উপৰিও দীপৰ বিলত বিভিন্ন প্ৰকাৰৰ মাছ, ৰৌ, বৰালি, ভকুৱা, শ'ল, কান্ধুলি, খলিহনা আদিও পোৱা যায়। দীপৰ বিল ক'লোঁ আৰু দুখন আপোনালোকে দেখিছে, বৰদৈবাম বিলমুখ বাৰ্ড ৱাইল্ড লাইফ চেঞ্চুৰী, বৰদৈবাম বিলমুখ পক্ষী অভয়াৰণ্য, আৰু এখন আছে উত্তৰ কাৰ্বি আংলং অভয়াৰণ্য। এই দুখন প্ৰস্তাৱিত হিচাপে ধৰা হৈছে। বৰদৈবাম বিলমুখখন ক'ত আছে, সেইখন উত্তৰ লখিমপুৰৰ প্ৰায় 50 কিলোমিটাৰ নিলগত অৱস্থিত বিলমুখখন ধেমাজি আৰু লখিমপুৰ জিলাৰ প্ৰায় 1.25 বৰ্গ কিলোমিটাৰ অঞ্চল সামৰি আছে। ঢকুৱাখানা মহকুমাৰ ঘিলামৰা ৰাজহ চক্ৰৰ অন্তৰ্গত এই অভয়াৰণ্যখনক 1996 চনৰ জুলাই মাহত অসম চৰকাৰে পক্ষী অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়ে। ইয়াতে কি জীৱ জন্তু পোৱা যায়, বৰদৈবাম বিলমুখ অভয়াৰণ্যখনত 181 বিধৰ অধিক প্ৰজাতিৰ চৰাই পোৱা যায়। আৰু এই অভয়াৰণ্যত পক্ষী নিৰীক্ষণ স্তম্ভ আছে। বছৰৰ নৱেম্বৰৰ পৰা মাৰ্চ মাহলৈ এই ভ্ৰমণৰ বাবে উপযুক্ত সময়। ঢকুৱাখানাৰ পৰা অভয়াৰণ্যখনলৈ দূৰত্ব 25 কিলোমিটাৰ। ইয়াতে আটাইকেইখন অভয়াৰণ্যৰ সম্পৰ্কত বিতংকৈ কোৱা নাই, কাৰণ ক'লে বহুত দীঘল হৈ যাব ভিডিঅ'টো। আপোনালোকে যদি বিশেষকৈ জানিব বিচাৰে বিতংভাৱে প্ৰতিখন অভয়াৰণ্যৰ বিষয়ে মোক কমেণ্ট কৰি পেলাই জনাব, পৰৱৰ্তী ভিডিঅ'ত মই জনাই দিম। আৰু বিশেষকৈ যদি আটাইকেইখনৰ ওপৰত আজি নোকোৱা কেইখনো যদি ক'ব লাগে ক'ব, বা নিৰ্দিষ্ট যদি কোনো অভয়াৰণ্যৰ বিষয়ে আপুনি ক'বলৈ কয় কমেণ্ট ছেকশ্যনত লিখিব। অন্ততঃ এই ভিডিঅ'টোৰ তথ্যখিনি আপোনালোকক সহায় কৰিব বুলি আশা কৰোঁ। কোনখন অভয়াৰণ্যত মাটিকালি কিমান সেইটো এটা বৰ ডাঙৰ কথা, কোনখন অভয়াৰণ্য সৰু কোনখন ডাঙৰ এই কথাখিনিও আমাৰ বৰ দৰকাৰী হয়। গতিকে এতিয়ালৈকে আমি যিখিনি দেখিছোঁ তাতে বৰাইলখন 326 দেখিছোঁ, 326 বৰ্গ কিলোমিটাৰ, সেইখনটো ডাঙৰেই হয়। তাৰপিছত দীপৰ বিলখন 4.14, সেইখনটো সৰু হয়। তাৰপিছত পক্ষী অভয়াৰণ্যও কেইবাখনো আছে। এই সম্পৰ্কত যদি আপোনালোকে অধিক জানিব বিচাৰে কমেণ্ট ছেকশ্যনত লিখিব। পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ। জয় অসম।